আমি যোনটো সমষ্টিত খেলিলে জিকিব এই সমষ্টিতহে আমি প্ৰাৰ্থী দিছোঁ। শোণিতপুৰো জিকিব, বৰপেটাও জিকিব, কোকৰাঝাৰো জিকিব, দৰং ওদালগুৰিও জিকিব। আমাৰ বিপিএফ দলৰ যিটো চেণ্ট্ৰেল এক নম্বৰ কোকৰাঝাৰ লোকসভাৰ যিটো চেণ্ট্ৰেল ষ্টেণ্ড কমিটিৰ যিটো অফিচ, এইটো আমি আজি ইনগ্ৰেশ্যন কৰিছোঁ। এই ইনগ্ৰেশ্যন সভাত আমাৰ আজি বহুত আসাম জাতীয় পৰিষদ দল আৰু আখৰাছু আৰু কংগ্ৰেছ এনেকুৱা তিনিটা দলৰ নেতাকৰ্মীসকলে আমাৰ দলত সোমাইছে। খুব ভাল লাগিছে। যেন হওক, আমি আজি আমাৰ কেণ্ডিডেট কাম্পা বৰবিহাৰীক অহা 19 তাৰিখত যিটো নমিনেশ্যন দিব লাগে সেইটো দিব বুলি আমি দলত আজি সিদ্ধান্ত লৈছোঁ। সেইখিনি কথা, বেলেগ আৰু একো নাই। মুঠতে যোৱাকালিতো আমি দৰং ওদালগুৰি লোকসভাৰ যিটো কেণ্ডিডেট সেইটো নমিনেশ্যন দিলে খুব ভাল হৈছে, গৰ্জিয়াছলি হৈছে। আৰু আমাৰ কোকৰাঝাৰ লোকসভাৰ যিটো নমিনেশ্যন 19 তাৰিখত হ'ব সেইটো খুব ভাল হৈ যাব গৰ্জিয়াছলি। আৰু আমি আজি নতুনকৈ বৰপেটা লোকসভাৰ আমাৰ সমেশ উদ্দিন আহমেদক আমি কেণ্ডিডেট ডিক্লেয়াৰ দিছোঁ বৰপেটা লোকসভাৰ। আৰু গুৱাহাটী লোকসভাও আমি অতি সোনকালে ডিক্লেয়াৰ দিওঁ, সেইটো ঠিক কৰিব পৰা নাই। ছয়জনে হৈছে কেণ্ডিডেট বিচৰাটো। তো ফাৰ্ষ্টটা লোকসভাত আমি খেলিম বুলি কৈছিল, কিন্তু আমি একটাটো ঠিক কৰিব পৰা নাই। 4টা সমষ্টিতো আমি ঠিক কৰিব পাৰিছোঁ, শোণিতপুৰ, বৰপেটা, দৰং ওদালগুৰি আৰু কোকৰাঝাৰ। গুৱাহাটীটো বাকী আছে, সেইটো ঠিক হৈ যাব। এইখিনি কথা। আমি যোনটো সমষ্টিত খেলিলে জিকিব এই সমষ্টিতহে আমি প্ৰাৰ্থী দিছোঁ। শোণিতপুৰো জিকিব, বৰপেটাও জিকিব, কোকৰাঝাৰো জিকিব, দৰং ওদালগুৰিও জিকিব। মুঠতে আমাৰ দলৰ পৰিচয়টো খুব ভাল 4টা সমষ্টিত। গুৱাহাটীও বেয়া নহয়, কিন্তু কেণ্ডিডেট আমি ঠিক কৰিব পৰা নাই। গোটেই অসমৰটো মই নাই, গোটেই অসমৰ ৰিজাল্ট কোনে কিমান পায় নাপায় মই ইয়াৰ কোনো কেলকুলেশ্যন নাই আৰু মই ক'বলৈ নাজানো। মই যিহেতু আজিকালি 4 বছৰ হ'ল মই কোকৰাঝাৰতে আছে, গুৱাহাটী নোযোৱাটো 4 বছৰ হ'ল। গুৱাহাটীত যদি গ'লে হয় মই গোটেই অসমৰ ফিক্সাৰটো জানিলে হয়। মই কোকৰাঝাৰ এইফালে শিলিগুৰি সেইটোৱে, এইফালে বিজেপিও দাবী কৰি আছে 14টা পাম বুলি, কংগ্ৰেছেও দাবী কৰি আছে 14টা পাম বুলি, এ আই ইউ ডি বিও দাবী কৰি আছে 4টা 5টা পাম বুলি। চবেইতো এইটোতো ডিমাণ্ডটো চবে ক'ব পাৰে, কিন্তু গ্ৰাছৰুট লেভেলত কাৰ লগত কিমান বেছি সেইটো পিছত ৰিজাল্ট দিলেহে আমি গম পাম। চবেই দাবী কৰি লয়, কংগ্ৰেছেও কৈ আছে আমি বেছি পাম, বিজেপিও কয় আমি বেছি পাম। আমাৰতো বেছি কোৱাৰ কোনো প্ৰশ্ন নাহে। আমি 5টা সমষ্টিত আমি খেলিম, 5টাৰ ভিতৰত আমি মিনিমাম হ'লেও 3টাটো আমি জিকিব। কংগ্ৰেছ আৰু বিজেপিৰ মাজত বেছি কিবা হ'ব সেইটো মই নাজানো। ইহঁতৰ ভিতৰত কি হৈ আছে, কাৰ লগত কিমান ওজন আছে, এইটো কংগ্ৰেছৰ লগত বেছি ওজন না বিজেপিৰ লগত বেছি ওজন আছে, সেইটো দিছপুৰহে জানিব। আমি মুঠতে 4 বছৰ হ'ল গুৱাহাটী নোযোৱাটো। কংগ্ৰেছৰ কোহনীয়া চলি আছে, চলিব। আমাৰ বিপিএফ দলৰো চলি আছে, কংগ্ৰেছৰো চলি আছে, বিজেপিৰো চলি আছে, এইটোতো পলিটিক্সত সেইটো হয়, যোনে য'ত সুবিধা পায় তাতে যায়। কেন্দ্ৰত কাক সমৰ্থন দিয়ে নিদিয়ে ৰিজাল্ট ওলাওক, ইয়াৰ পিছতে আমি খুৱাম। ৰিজাল্ট ওলোৱাৰ পিছত আমি খুৱাইছোঁ। নিৰ্বাচন এইবাৰ শান্তিপূৰ্ণভাৱে হ'ব, আগৰ নিচিনা নহয়। আমাৰ বিটিছে এ ভি এমৰ সম্পৰ্কে কোন চাইণ্টিষ্টে কি কয়, কোন পলিটিচিয়ানে কি কৈছে কোৱা নাই, মই একো নাজানো। মুঠতে এ ভি এমৰ কাম কৰিবই, ইয়াত আমাৰ ক'ব লগা একো নাই। এ ভি এম হিচাপে কাম কৰি আছে, কাৰ পক্ষত কি এ ভি এম মেচিন আনিছে অনা নাই সেইবিলাক আমি ক'বলৈ নাযাওঁ। মুঠতে আমি জিকিম, মুঠতে কাৰো লগত মিত্ৰতা নাই। তাৰমানে দৰং ওদালগুৰি ক্ষেত্ৰত এ আই ইউ ডিবৰ নেতা কৰ্মীসকলে কৈ আছে যে আমাক ছাপৰ্ট দিম বুলি। আৰু দলগাঁও সমষ্টিৰ MLAটো যোৱাকালি আমাৰ লগত একেলগে আছে,
আমাক সমর্থন দিছে। কোকড়াজারত এনেকুৱা যদি করে, কোকড়াজারত এনেকুৱা হোৱা নাই, এনেকুৱা আলোচনা হোৱা নাই, করেতো ভাল, করেতো ভাল, কিন্তু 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 অন কন্ডিশন নহয়। ইয়াৰ যে আমাক সাপোর্ট করবলে আহিছে এইটো অন কন্ডিশন নহয়। বিনা কন্ডিশনত এহতে বিজেপি বা কংগ্রেসক হারাব লাগে বলে আমার সাপোর্ট করেছে, এইটাই, বেলেগ কারণ একো নাই। কি হে বকুল, মোক চোক ওফন্দা আহিছা যে, তোর কামটো মানে আজিও নহল ন? এ নহল আৰু নহব যেন লাগিছে। এ ডিসপ্লে তাত বাতি করে আমনিয়ে লাগি গৈছে। কিয় যে অফিসবিলাক ডিসপ্লে লৈ গল নহয়, তাতে গৈ একো আও ভাওয়ে নাপাও। ঠিকই কৈছ, এই অকমান্য অধ্যক্ষ নেতার হাতত শাসনবার তুলি দিয়ার ফল এয়া। তো জাননে, এটা এটাকৈ 14টা অফিস এখন সরকারে ডিসপ্লে উভতাই পঠালে, রাইজে ভোট দিছিল নহয়, তাত বাতি কৰি থাকো কেতিয়া? তাকেহে, বিটিসিয়ে এই বিভাগ কেটার উপর নিজ কর্তৃত্ব হেরালে। অকর্মণ্য নেতাক আতর করক, নাঙলর ছবিত ভোট দিয়ক, 14টা বিভাগ পুনর উভতাই অনা হাগ্রামার প্রতিশ্রুতি। বিপিএফর মূল মন্ত্র, সম উন্নয়ন, সম অধিকার।